নমস্কার স্টুডিওত মই দীপানিতা দিনটোৰ প্ৰথমটো খবৰ লৈ আহিছো আজিৰে পৰা ৰাজ্যত খোল খাব শিক্ষানুষ্ঠান হ'ব কোভিড কেন্দ্ৰিক পৰিস্থিতিৰ মাজতে বিদ্যালয় মহাবিদ্যালয়সমূহ খোল খাব ৰাজ্যত এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকক এটা ব্ৰেকিং নিউজ কিয়নো কোভিড কেন্দ্ৰিক পৰিস্থিতিৰ মাজতে আজিৰে পৰা ৰাজ্যত বিদ্যালয় মহাবিদ্যালয়সমূহ খুলি দিয়া হ'ব স্নাতক আৰু স্নাতকোত্তৰ পাঠদান হ'ব আজিৰে পৰা ৰাজ্যত আৰম্ভ হ'ব বুলি জানিব পৰা গৈছে আজিৰে পৰা ৰাজ্যত খোল খাব শিক্ষানুষ্ঠান হ'ব আৰম্ভ হ'ব স্নাতক আৰু স্নাতকোত্তৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পাঠদান ৰাজ্যৰ শিক্ষানুষ্ঠান খোলাক লৈ শিক্ষা বিভাগৰ তৰফৰ পৰা নতুন এছঅপি জাৰি কৰা হৈছিল স্নাতক স্নাতকোত্তৰ উচ্চতৰ মাধ্যমিক জিএনএম নার্সিং কাৰিকৰী শিক্ষাৰ পাঠদানত অনুমতি দিয়া হৈছে কোভিড প্ৰতিষেধক অবিহনে শ্ৰেণীকোঠাত পাঠদান গ্ৰহণ কৰিব নোৱাৰিব পাঠদানত অংশ লোৱা শিক্ষক শিক্ষাৰ্থী কৰ্মচাৰীসকলে 6 ছেপ্টেম্বৰৰ ভিতৰত কোভিড ভেকচিন ল'ব লাগিব 18 বছৰৰ ঊৰ্ধৰ সকলো শিক্ষাৰ্থীয়ে এপালি হ'লেও ভেকচিন লোৱাটো বাধ্যতামূলক ভেকচিন নোলোৱাকৈ শ্ৰেণীকোঠাত পাঠদান গ্ৰহণ কৰিব নোৱাৰিব 18 বছৰৰ অনুৰ্ধৰ শিক্ষাৰ্থীয়ে চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠানৰ বাবে প্ৰযোজ্য এই নিৰ্দেশনা এটা কোঠাত সৰ্বাধিক 30 গৰাকী ছাত্ৰ ছাত্ৰীয়ে পাঠদান গ্ৰহণ কৰিব পাৰিব শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে শিক্ষাৰ্থীৰ সংখ্যা অনুযায়ী শ্ৰেণীকক্ষৰ ব্যৱস্থা কৰিব লাগিব এইচএছ স্নাতক স্নাতকোত্তৰ সমপৰ্যায়ৰ চূড়ান্ত বৰ্ষৰ শিক্ষাৰ্থীৰ বাবে হোষ্টেল খোলাত অনুমতি দিয়া হৈছে দুপালি ভেকচিন গ্ৰহণ নকৰাকৈ হোষ্টেলত থাকিব নোৱাৰিব হোষ্টেলৰ ৰান্ধনি কৰ্তৃপক্ষ শিক্ষাৰ্থী ৱাৰ্ডেন সকলোৱে দুপালি ভেকচিন লোৱাটো বাধ্যতামূলক প্ৰতিটো দেওবাৰে প্ৰতিখন শিক্ষানুষ্ঠান চেনিটাইজ কৰিব লাগিব জিলাসমূহত কৰোনাৰ আক্ৰান্তৰ হাৰ 2% তলত হ'লে পাঠদানৰ অনুমতি প্ৰদান 2% অধিক আক্ৰান্তৰ হাৰ হ'লে উপায়ুক্তই সংশ্লিষ্ট কৰ্তৃপক্ষৰ সৈতে আলোচনা কৰি জিলাখনত পাঠদান বন্ধ কৰিব পাৰে 6 ছেপ্টেম্বৰৰ পূৰ্বে চেনিটাইজ কৰিব লাগিব প্ৰতিখন বিদ্যালয় ইতিমধ্যে কৰোৱা হৈছে শিক্ষাৰ্থী শিক্ষক কৰ্মচাৰীয়ে পৰিধান কৰিব লাগিব মাস্ক পৰিধান কৰাটো বাধ্যতামূলক প্ৰতিখন শিক্ষানুষ্ঠানতে 6 ফুট সামাজিক দূৰত্ব কঠোৰভাৱে মানি চলিব লাগিব শিক্ষানুষ্ঠানত বাহিৰা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰিব লাগিব যদি কোনো শিক্ষাৰ্থীয়ে অনলাইন যোগে পাঠদান কৰিব বিচাৰে তেন্তে তেওঁলোকক সেই সুবিধা দিব লাগিব এটা বিশেষ খবৰ এই মুহূৰ্তত জনাই আছো যিহেতু কোভিড কেন্দ্ৰিক পৰিস্থিতিৰ মাজতে বহু সময় ধৰি শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ আছিল আৰু তাৰ মাজতে কিন্তু দেখিবলৈ পোৱা গৈছে ৰাজ্য শিক্ষা বিভাগে নতুন এছঅপি জাৰি কৰিছে ৰাজ্য চৰকাৰ শিক্ষা বিভাগে নতুন এছঅপি জাৰি কৰিছিল যে ৰাজ্যত খুলি দিয়া হ'ব শিক্ষানুষ্ঠান হ'ব বিদ্যালয় মহাবিদ্যালয়সমূহ খুলি দিয়া হ'ব আৰু আজিৰে পৰা ৰাজ্যত খোল খাব বিদ্যালয়সমূহ আৰু কেইবাটাও ইতিমধ্যে নীতি মানি চলিব লাগিব বুলি ইতিমধ্যে শিক্ষা বিভাগৰ তৰফৰ পৰা নতুন এছঅপি জাৰি কৰা হৈছে আৰু কালি শিক্ষামন্ত্ৰী ডাক্তৰ ৰনুজ পেগুৱে কেইবাটাও মন্তব্য আগবঢ়াইছিল গুৰুত্বপূৰ্ণ সেই মন্তব্য আগবঢ়াইছে আমি এণ্টাৰপ্ৰিনিয়াৰশ্বিপৰ কেতিয়া প্ৰথম পৰ্যায়ত আমি ক্লাছ 9ৰ পৰাই আমি স্কিল ডেভেলপমেণ্টৰ কোৰ্চবিলাক আমি আৰম্ভ কৰিব বিচাৰিছোঁ সকলো স্কুলত কিন্তু এতিয়া বৰ্তমান চলি আছে কিন্তু সীমিত সংখ্যক স্কুলত চলি আছে ইউনিভাৰ্চিটি সকলোবিলাক স্কুলত স্কিল ডেভেলপমেণ্টৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰাৰ কাৰণে পৰিকল্পনা আৰম্ভ কৰিছোঁ কেইদিনমান সময় লাগিব আৰু কলেজবিলাকত সকলোবিলাক কলেজত আমি আহ্বান জনাইছোঁ যে এটা এণ্টাৰপ্ৰিনিয়াৰশ্বিপ চেল তেওঁলোকে গঠন কৰিব লাগে যাতে এণ্টাৰপ্ৰিনিয়াৰশ্বিপ সম্পৰ্কে আমি কলেজতে পাঠদান বা তেওঁলোকৰ যিটো মটিভেশ্যন বা তেওঁলোকৰ যিখিনি কাউন্সেলিঙৰ দৰকাৰ হয় সেইখিনি যাতে আমি আৰম্ভ কৰিব পাৰোঁ ক্ষেত্ৰখন একেবাৰে সীমিত আৰু আমাৰ এতিয়া আমি এক প্ৰকাৰ শ্লোগানে দিব খুজিছোঁ যে আপুনি পঢ়ি শুনি জব চিকাৰ হোৱাতকৈ জব গিভাৰ হ'বলৈ চেষ্টা কৰক আজি ধৰি লওক মই এই প্ৰতিষ্ঠানটো এই প্ৰতিষ্ঠানটো ইয়াত গঢ় লৈ উঠিছে কেইজনমান যুৱক যুৱতী তেওঁলোকে এইটো গঢ়ি তুলিছে যে ইয়াৰ জৰিয়তে ইয়াত কিমান হ'ব আপোনালোকৰ কিমান কৰ্মচাৰী আমি 35 তেনেধৰণে 35টা পৰিয়ালক তেওঁলোকে ইয়াতে সংস্থাপিত কৰিছে এই 35টা পৰিয়ালৰ উপৰিও এইবিলাকৰ সকলো চেইন ৰিয়েকশ্যন মানে এটা চেইন থাকে গতিকে সেই চেইনটোত বহুত মানুহ ইয়াত সংস্থাপিত হ'ব
তো সেইকাৰণে এণ্টাৰপ্ৰিনিয়াৰ সৃষ্টি হোৱাটো সমাজখনৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ চাকৰি চৰকাৰী চাকৰি খুবেই সীমিত বেচৰকাৰী খণ্ডতে আটাইতকৈ বেছি মানুহ আমি নিয়োগ কৰিব লাগিব তাৰ কাৰণে মই সকলোকে আহ্বান জনাই আছোঁ আজি শিক্ষক দিৱস আজিও আহ্বান জনাওঁ যে আপুনি কাম বিচৰা মানুহ দিয়া নহওক ক'বলৈ সপোন নেদেখি দেখিব নালাগে কাম দিব পৰা মানুহ হ'বলৈ সপোন দেখিব লাগে জব গিভাৰ হ'ব লাগে প্ৰথম মই ইয়াৰ প্ৰমোটাৰসকলক মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু বিশেষকৈ আমাৰ থলুৱা যুৱক যুৱতী তেওঁলোক ব্যৱসায় বাণিজ্যৰ প্ৰতি আকৰ্ষিত হৈ ব্যৱসায় বাণিজ্যত আগ্ৰহ হোৱাটো খুবেই আমাৰ বাবে প্ৰয়োজনীয় কেৱল চাকৰিমুখী নহয় আমি এণ্টাৰপ্ৰিনিয়াৰশ্বিপ নিজৰ নিজৰ একোটা এণ্টাৰপ্ৰাইজৰ জৰিয়তে ব্যৱসায় বাণিজ্যৰ জৰিয়তে আমি অৰ্থনৈতিক মাৰ্কেটখনত সোমাই পৰাটো খুবেই গুৰুত্বপূৰ্ণ গতিকে থলুৱা যুৱক যুৱতী কেইবাগৰাকী লগ হৈ তেওঁলোকে ইজি মেগামাৰ্ট নামৰ এখন শ্বপিং মল আৰম্ভ কৰিছে মই অত্যন্ত সুখী আৰু তেওঁলোকলৈ মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ হবে বিশেষকৈ আমি এতিয়া আগত ট্ৰেড লাইচেঞ্চৰ কাৰণে যিখিনি জটিলতা আছিল সেই জটিলতাখিনি এতিয়া আমি সম্পূৰ্ণৰূপে নাইকিয়া কৰিছোঁ আৰু সম্পূৰ্ণ অনলাইন ব্যৱস্থাৰে ঘৰতে বহি কোনোবাই ব্যৱসায় বাণিজ্য কৰিছে ট্ৰেড লাইচেঞ্চ পাব পৰা আমি ব্যৱস্থা কৰিছোঁ আনকি ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চৰ কাৰণেও যিখিনি জটিলতা আছিল সেই জটিলতাখিনি নাইকিয়া কৰিছোঁ এতিয়া যিসমূহ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক প্ৰতিষ্ঠা কৰা হৈছে সেই ইণ্ডাষ্ট্ৰিয়েল পাৰ্কৰ যিগৰাকী মেনেজাৰ তেওঁৱেই ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চ দিব পাৰিব তাৰোপৰি ইণ্ডাষ্ট্ৰি প্ৰতিষ্ঠা কৰাৰ কাৰণে আমাৰ মাটিৰ ক্ষেত্ৰত যে আমাৰ মাটিবিলাক বিভিন্ন শ্ৰেণীভুক্ত হৈ থাকে কৃষিভূমি ইত্যাদি কৰি তো এই মাটি কনভাৰ্চনৰ এটা প্ৰক্ৰিয়া থাকে যে আমি যিকোনো মাটিত ইণ্ডাষ্ট্ৰি এটা প্ৰক্ৰিয়া আৰম্ভ কৰিব নোৱাৰোঁ এইটো আগত বহুত জটিলতা আছিলে দুবছৰ তিনিবছৰ চাৰি বছৰ পাঁচ বছৰ লাগে এটা এটা মাটিৰ ক্লিয়াৰেন্স পাওঁতে সেইখিনি জটিলতাও এতিয়া নাইকিয়া কৰিছোঁ খুব সহজতে ডি চি অফিচতে যাতে মাটিৰ লেণ্ড কনভাৰ্চনটো হ'ব পাৰে তাৰ কাৰণে আমি কাম কৰিছোঁ যিটো ইজ অফ ডুইং বিজনেছ তাক আমি খুব মানে ভিগৰাছলি আমি ইমপ্লিমেণ্ট কৰাৰ কাৰণে মানে যিবিলাক অফিচ কোৰ্ট কাছাৰীৰ যিবিলাক ৰঙা পিটাৰ মেৰ পাৰ্কবিলাক থাকে সেইবিলাক আমি সম্পূৰ্ণৰূপে নাইকিয়া কৰি এটা একেবাৰে সম্পূৰ্ণ সহজ সৰল ব্যৱস্থাৰে যাতে যিকোনো এণ্টাৰপ্ৰিনিয়াৰে ব্যৱসায় বাণিজ্যত আগবাঢ়িব পাৰে তাৰ কাৰণে চৰকাৰখনে বহুখিনি সংস্কাৰ সাধন কৰিছে আৰু বহুতখিনি সংস্কাৰ আহিব লগা দিনকেইটাতো চৰকাৰে এইখিনি কৰিব চাকৰি দিয়াটো মই কৈছোঁ যে চাকৰি দিয়াটোতো শিক্ষা বিভাগৰ মূল কাম নহয় শিক্ষা দিয়াটোৱে শিক্ষা বিভাগৰ মূল কাম গতিকে শিক্ষকৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি পৰ্যায়ক্ৰমে আমি সমাধান কৰি আহিছোঁ আজিৰ তাৰিখত শিক্ষক সমাজৰ প্ৰতি ভাল খবৰ এইটোৱেই যে শিক্ষকৰ ক্ষেত্ৰত থকা বহুখিনি তেওঁলোকৰ কনফিউজন আমি দূৰ কৰিব পাৰিছোঁ আৰু 22,000 শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া এটা আমি ইতিমধ্যে আৰম্ভ কৰিলোঁ আৰু আজি 5 তাৰিখ সপ্তাহৰ ভিতৰত বিজ্ঞাপনবিলাক ওলোৱা আৰম্ভ কৰিলোঁ মই হেৰি আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অফিচত বহি পেলাই নিজে গোটেই নামভৰ্তিৰ প্ৰক্ৰিয়াটো চাইছোঁ কোনো জটিলতাই নাই একো জটিলতা নাই আমাৰ যিটো পৰ্টেল আছে পৰ্টেলটোত ইতিমধ্যে 100% ইনষ্টিটিউশ্যন আৰু 100% ষ্টুডেণ্টে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত তাৰ এতিয়া প্ৰক্ৰিয়া আছে যে স্কুলবিলাকে মহাবিদ্যালয়সমূহে তেওঁলোকে ষ্টুডেণ্টখিনিক অহা দুদিনৰ ভিতৰত কৈ দিব যে কোনখিনি ষ্টুডেণ্ট এডমিশ্যনৰ কাৰণে তেওঁলোকে ছিলেক্ট কৰিছে এতিয়া ছিলেক্ট কৰাৰ পাছত যে অন মেৰিট লিষ্টখন প্ৰকাশ পাব ৱেইটিং লিষ্টখনো প্ৰকাশ পাব ইয়াৰ পাছত ছাত্ৰসকলে চুজ কৰিব লাগিব তেওঁ ক'ত নামভৰ্তি কৰিব আৰু য'ত তেওঁ চুজ কৰিব নিৰ্বাচন কৰিব কৰাৰ পাছত তাতে গৈ ফিজিকেলি তেওঁ নামভৰ্তি কৰিব আৰু নামভৰ্তি কৰাৰ পাছত সেই ছাত্ৰজনৰ কাৰণে তেওঁ য'ত য'ত এপ্লাই কৰি থৈছিলে সেই সকলোবিলাক অপশ্যন ক্লজ হৈ যাব তাৰমানে আগতে কি হয় আমাৰ এজন ছাত্ৰই 2-3 ঠাইত এডমিশ্যন লৈ লয় ফলস্বৰূপে তেওঁ একেজন ছাত্ৰ তেওঁ JBটো এডমিশ্যন ল'লে কটনলৈ